Hello everyone! Ananyacreationৰ অন্য এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত এযোৰ খুব ধুনীয়া ইয়েৰিং বনাবলৈ আপোনালোকক দেখুৱাওঁ। বলকচোন মইনো কেনেকৈ আজি ইয়েৰিংযোৰ বনালোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক। দেখিছেনে খুব ধুনীয়া এযোৰ কাণফুলি ৰেডি হৈ গ'ল। ভিডিঅ'টো কেনেকুৱা পালে এটা কমেণ্ট কৰি নিশ্চয় জনাব। এনেকুৱা ধুনীয়া ধুনীয়া ইয়েৰিং যদি আপোনালোককো লাগে তেনেহ'লে মোক অৰ্ডাৰ নিশ্চয় কৰিব পাৰিব।